হেল্ল বন্ধুসকল আৰু বান্ধৱীসকল, আজি আপোনালোকক দেখাব বিচাৰিছোঁ আমাৰ নগাঁও মিলনপুৰ। বানপানীয়ে ৰাস্তা একেবাৰে ছিঙি দিছিলে, আকৌ ৰাস্তা বনাই আছে, খুব ধুনীয়াকৈ আকৌ বনাই আছে। আপোনালোকক গোটেইখিনি দেখুৱাম, আপোনালোকে মনোযোগ দি পেলাই ভিডিঅ'টো চাই থাকক। মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছোঁ। এয়া আমাৰ নগাঁও মিলনপুৰ ৰাস্তাখিনি হয়, এয়া চাই লওক, ৰাস্তাখিনি বনাই আছে। এয়া লেবাৰকেইটা বস্তাৰ ভিতৰত মাটিখিনি সোমাই আছে, মানে বালিখিনি সোমাই আছে। সোমাই পিছত এটা এটা খামাল দি আছে বস্তাখিনি, এই খামাল দি পেলাই পিছত ৰাস্তাখিনি বনাই আছে। এয়া চাই লওক, ভিতৰত মাটিখিনি আৰু বালিখিনি সোমাই আছে। এয়া চাই লওক ভালদৰে, ভিডিঅ'ৰ মাজত ৰাস্তাখিনি বেয়া হৈ গৈছিলে, বহুত বেয়া হৈ গৈছিলে, আকৌ ঠিক কৰি আছে। 10টামান লেবাৰ লাগিছে। এয়া চাই লওক, উঠাই আছে, এজনে আৰু এজনে উঠাই দি আছে, আৰু এজন বৰি দি এই দুজন বৰি দি আছে। এয়া চাই লওক, এয়া কিমান ধুনীয়াকৈ ৰাস্তাখিনি আকৌ বনাই আছে। আমাৰ নগাঁও বহুত বানপানীয়ে বহুত ক্ষতি কৰিছে, মানে এনেকুৱা বানপানী আগত হোৱা নাই। এতিয়া আকৌ ধুনীয়াকৈ ৰাস্তাখিনি বনাই আছে। মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ। ধন্যবাদ।